হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকক ক'বলৈ লৈছোঁ যে সাঁচিত পোকে কেতিয়া ধৰে। এতিয়া আপুনি যদি সাঁচিৰ বাগানবিলাকলৈ যায়, তেতিয়াহ'লে তাৰ গুৰিবিলাক যদি মন কৰে গুৰিবিলাক চাফা হৈ আছে। কিন্তু আপুনি অলপ দিনৰ পিছৰ পৰা দেখিবলৈ পাব যে ইয়াৰ গুৰিত, সাঁচি গছবিলাকৰ গুৰিত কিছুমান বগা বগা লাট পৰি থাকে। সেই লাটবিলাক পৰি থকাটোৱেই আপোনাৰ গছজোপাত পোক লগা সূচায়। কিন্তু পোকে ধৰে কেতিয়া? হেল্ল' বন্ধু, এই যেতিয়া আপোনাৰ কাৰ্তিক মাহ সোমাব, কাৰ্তিক মাহৰ লগে লগে এই পখিলাবিলাক ফুটিব। সাঁচি গছ খোৱা জিৰজেৰা পখিলাবিলাক ফুটিব, আৰু সেইবিলাক ফুটি পেলাইনি সিহঁতি সাঁচি বাগানৰ মাজতেই ঘূৰি ফুৰিব। আৰু সেই সময়টোতেই যদি কোনো জেগাত সাঁচি গছৰ পোক নাই বা সাঁচি গছত পোকে নেখায়, তেতিয়াহ'লে সেই পখিলাবিলাক সংগ্ৰহ কৰি নি এনেকৈ আপুনি সাঁচি বাগানত মেলি দিব পাৰে। সাঁচিৰ বাগানত মেলি দিলে সিহঁতি কিন্তু নিৰ্দিষ্ট সময়ত কণী পাৰিবই। ক'ত কণী পাৰিব? এই সাঁচি গছজোপাৰ এই দাগটো দেখিছে, এই দাগটোৰ ঠিক তলতেই সিহঁতি, মানে ওপৰফালে এই দাগটোৰ তলতেই সিহঁতি কণী পাৰিব, আৰু কণীবিলাক তাতেই থোপা বান্ধি থাকিব। তাৰে দুই চাৰিটা পলু ফুটি সেই গছজোপাৰ ভিতৰলৈ সোমাই যাব, আৰু লগে লগে মিহি মিহি চাগু দানাৰ দৰে কিছুমান দানা পেলাব, আৰু লাহে লাহে দানাবিলাক ডাঙৰ হৈ যাব। ডাঙৰবিলাক যিমানেই ডাঙৰ হৈ যাব দানাবিলাক, সিমানেই পলুটো ডাঙৰ হোৱাই বুজাব। লাহে লাহে সি এদিন আকৌ লেটা কুন্দি তাৰ ভিতৰতেই সোমাই থাকিব, তাৰ ভিতৰতেই সোমাই থাকিব, আৰু নিৰ্দিষ্ট সময়ত সি আকৌ পলু ফুটি আকৌ পোৱালি দি আকৌ সেই গছবিলাক খাবলৈ আৰম্ভ কৰি দিব। ভালকৈ সূক্ষ্মভাৱে নজৰ কৰিলে আপোনালোকে দেখিবলৈ পাব যে কুমাৰণীৰ বাঁহটোৰ নিচিনা ৰঙা বাঁহ এটা সময়ত ইয়াৰ মুখটোৱেদি ওলাই আহে। হেল্ল' বন্ধু, যাইকে নহওক, এই ভিডিঅ'টো এইকাৰণে দিয়া হৈছে যে যিবিলাক অঞ্চলত পখিলা নাই বা সাঁচি গছৰ পোকে নেখায়, তেতিয়াহ'লে কাতি আঘোণ পুহ মাঘলৈকে ধৰি এই কেইমাহৰ ভিতৰত আপুনি পখিলা সংগ্ৰহ কৰিব পাৰে। পখিলা ধৰাৰ মানে আপুনি নেট এখন বনাই ল'ব পাৰিব আৰু এটা বক্স লাগিব। আপুনি পখিলা কিছু ধৰি নি পেলাইনি যদি সাঁচিৰ বাগানত মেলি দিয়ে, আপোনাৰ সাঁচিৰ পোক হ'বই হ'ব। হেল্ল' বন্ধু, বেছি দীঘলীয়া নকৰোঁ, মোৰ ভিডিঅ'টো আপুনি যদি চাইয়ে আছে তেতিয়াহ'লে এটা লাইক কৰক। আপোনাৰ এটা লাইকে মোক হাজাৰটা লাইকৰ দৰে কাম কৰিব। মই উৎসাহিত হ'ম, নতুন নতুন ভিডিঅ' আপোনালোকক দি থাকিম। আজিলৈ আহোঁ, ধন্যবাদ।